নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে অসম চেচি গাইড। বন্ধুসকল, আপোনালোকে যদি যিকোনো ধৰণৰ প্ৰাইভেট কোম্পানী, অফিচ, ফেক্টৰী, হস্পিটেল নাইবা চিকিউৰিটি এজেঞ্চি নাইবা আৰ্মি কেম্প ইত্যাদিত কাম কৰি আছে আৰু যদি আপোনালোকক পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট বিচাৰি আছে, তেনেহ'লে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম কেনেদৰে নিজৰ মোবাইল ফোন ব্যৱহাৰ কৰি পুলিচ ষ্টেচন ভিজিট নকৰাকৈ আপোনালোকে নিজৰ পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টখন বনাই ল'ব পাৰিব। বন্ধুসকল, পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টখন বনাই ল'বৰ বাবে ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰি আপোনালোকে পুলিচ ভেৰিফিকেশ্যনৰ যিটো অফিচিয়েল ৱেবছাইট হয় সেই ৱেবছাইটটোত আপোনালোকে যাব পাৰিব। স্ক্ৰীনত দেখিবলৈ পাইছে পুলিচ ভেৰিফিকেশ্যনৰ অফিচিয়েল ৱেবছাইটটো। যদি আপোনালোকৰ ইয়াতে ID অলৰেডি বনাই থোৱা আছে তেনেহ'লে ডাইৰেক্টলি আপোনালোকে লগ ইন কৰিব পাৰিব। আদাৰৱাইজ আপোনালোকে ইয়াতে ৰেজিষ্টাৰ কৰিব লাগিব। ঠিক আছে, ৰেজিষ্টাৰ কৰিবৰ বাবে পোনপ্ৰথমে আপোনালোকে ইয়াতে আপোনালোকৰ নাম, মোবাইল নাম্বাৰ আৰু যিকোনো এটা আপোনালোকে সহজতে জানিব পৰা মনত থকা এটা পাছৱৰ্ড দি কিনে আপোনালোকে টিক চিন কৰি ইয়াতে ছাবমিট বটনত ক্লিক কৰি OTPটো ফিল আপ কৰি দিয়াৰ লগে লগে আপোনাৰ নামত এটা পুলিচ ভেৰিফিকেশ্যনৰ একাউণ্ট ক্ৰিয়েট হৈ যাব। মোৰ যিহেতু অলৰেডি পুলিচ ভেৰিফিকেশ্যনৰ এটা একাউণ্ট বনাই থোৱা আছে, তেনে মই ডাইৰেক্ট লগ ইন কৰি লৈছোঁ আৰু অলপমান স্ক্ৰল কৰি দেখিব প্ৰাইভেট এমপ্লয়মেণ্ট ভেৰিফিকেশ্যন। ঠিক আছে, প্ৰাইভেট এমপ্লয়মেণ্ট ভেৰিফিকেশ্যন অপশ্যনটোত ক্লিক কৰি আপোনালোকে ইয়াতে যিখন ফৰ্ম আছে সেই ফৰ্মখন আপোনালোকে ডিউলি ফিল আপ কৰিব। যদি আপোনালোকৰ প্ৰি এপইণ্টমেণ্ট হয় প্ৰি এপইণ্টমেণ্ট দিব, যদি আপোনালোকৰ পষ্ট এপইণ্টমেণ্ট হয় পষ্ট এপইণ্টমেণ্ট ছিলেক্ট কৰিব। ঠিক আছে, ইয়াতে আপোনালোকৰ নিজৰ মোবাইল নাম্বাৰটো দিব, যিটো এক্টিভ মোবাইল নাম্বাৰ, কাৰণ ইয়াতে আপোনালোকক পুলিচ ষ্টেচনৰ পৰা আপোনালোকলৈ ফোন কৰিব। ঠিক আছে, তো ইয়াতে আপোনালোকৰ জেণ্ডাৰ, ডেট অফ বাৰ্থ, দেউতাৰ যিটো নাম হয় আধাৰ কাৰ্ড অনুযায়ী সেই নামটো দি দিব আৰু আপোনালোকে ইয়াতে আপোনালোকৰ এড্ৰেছটো ডিউলি ফিল আপ কৰি দিব। ঠিক আছে, আৰু সকলোবিলাক আপোনালোকে শুদ্ধকৈ ফিল আপ কৰিব। ঠিক আছে, ইয়াতে চাওক আপোনালোকৰ এখন ID প্ৰুফ দিব লাগিব, আধাৰ কাৰ্ড, ভোটাৰ ID, ড্ৰাইভিং লাইচেঞ্চ, যিকোনো এখন ID কাৰ্ড আপোনালোকে ইয়াতে JPG বা PDF ফৰ্মেটত আপলোড কৰিব পাৰিব। তাৰপিছত ইয়াতে চাওক পজিশ্যন এপ্লাইড ফৰ, অৰ্গেনাইজেশ্যনৰ নাম আৰু অৰ্গেনাইজেশ্যনৰ এড্ৰেছ। ঠিক আছে, ইয়াতে আপোনালোকে যিটো কোম্পানীত কৰি আছে, ছাপ'জ আৰ্মি কেম্পত কৰি আছে তেনেহ'লে আপোনালোকে এটা আৰ্মি কেম্পৰ এড্ৰেছ আৰু কোনটো ডিপাৰ্টমেণ্টত কৰি আছে, যদি চিকিউৰিটি এজেঞ্চিত কৰি আছে চিকিউৰিটি এজেঞ্চিৰ নাম লিখি দিব। ঠিক আছে, আৰু ইয়াতে ৰিমাৰ্কছত আপোনালোকে ভৰাই দিব যে ৰিকুৱেষ্ট ফৰ এ ইণ্ডিভিজুৱেল পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট। ঠিক আছে, এই দি কিনে আপোনালোকে ইয়াতে চাওক দুখন ডকুমেণ্ট আপলোড কৰিব লাগিব। ইয়াতে আছে আপলোড ফাইল ভেৰিফিকেশ্যন ৰিকুৱেষ্ট ফৰ কোম্পানী, আৰু আপোনালোকৰ যিটো কোম্পানীৰ এডভাৰটাইজমেণ্ট হয়, ঠিক আছে, সেই কোম্পানীৰ এডভাৰটাইজমেণ্টটো ইয়াতে আপলোড কৰি দিব পাৰে। আৰু যদি আপোনালোকে অলৰেডি যিকোনো কোম্পানীত কৰি আছে আৰু কৰি থকাৰ পিছত আপোনালোকক পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট বিচাৰিছে, তেনেহ'লে ইয়াতে আপোনালোকৰ নিজৰ ID প্ৰুফ এটা আপলোড কৰি কিনে আপোনালোকে টিক বক্সটো ক্লিক কৰি কিনে ছাবমিট কৰিব পাৰে। ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকক এনেকৈ এটা পে'মেণ্ট পেজলৈ ৰিডাইৰেক্ট কৰি দিব আৰু ইয়াতে 300 ৰুপিজ পে' কৰিব লাগিব। ইয়াত আপোনালোকে পে' নাও অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত QR কোড, ইণ্টাৰনেট বেংকিঙৰ পৰা আদি কৰি ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ডৰ থ্ৰুদিও আপোনালোকে গোটেইখিনি পে'মেণ্ট অপশ্যন আপোনালোকৰ ওচৰত আহিব। তো আপোনালোকে যিকোনো এটা পে'মেণ্ট অপশ্যনত ক্লিক কৰি কিনে আপোনালোকৰ 300 ৰুপিজটো পে'মেণ্ট কৰি দিয়াৰ লগে লগে আপোনালোকৰ নামত এখন একনলেজমেণ্ট ৰিচিপ্ট জেনেৰেট হ'ব। ঠিক আছে, আৰু সেই একনলেজমেণ্ট ৰিচিপ্টখন আপোনালোকে স্ক্ৰীনশ্বট মাৰি বা আপোনালোকৰ প্ৰিণ্ট আউট কৰি আপোনালোকৰ লগত ৰাখি থ'ব। আৰু এইখিনি কৰি দিয়াৰ লগে লগে আপোনালোকক 2 পৰা 3 দিনৰ ভিতৰত পুলিচ ষ্টেচনৰ পৰা ফোন কৰিব। পুলিচ ষ্টেচনৰ পৰা ফোন কৰাৰ লগে লগে আপোনালোকৰ যিখিনি ডকুমেণ্ট হয় সেই ডকুমেণ্টখিনি আপোনালোকক পুলিচে বিচাৰিব আৰু ডকুমেণ্টখিনি আপোনালোকে পুলিচ ষ্টেচনত একৰ্ডিংলি জমা কৰি দিব। জমা কৰি দিয়াৰ লগে লগে চেম এইটো পৰ্টেলতে আহিব আৰু ইয়াতে আপোনালোকে পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টখন ডাউনলোড কৰিব পাৰিব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিবৰ বাবে। আৰু যদি পুলিচ ভেৰিফিকেশ্যনটো এপ্লাই কৰোঁতে আপোনালোকৰ যদি কিবা সমস্যা হৈছে তেনেহ'লে ভিডিঅ'টোৰ তলত কমেণ্ট কৰি দিব। আমাৰ ফালৰ পৰা আমি ৰিপ্লাই কৰিবৰ বাবে সম্পূৰ্ণ চেষ্টা কৰিম। তো ধন্যবাদ বন্ধুসকল, আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। আজিলৈ এৰিছোঁ। জয় অসম।